মনরে দেউ কামেদি উরিব। ইমান বেছি ভাল কাম কৰি গৈ আছা আৰু বৰ্তমান মই আজি জনালৈকে তোমাৰ সাবস্ক্রাইবার হৈছেগৈ 4,93,000 হয়নে মই যদি ভুল কোৱা নাই গতিকে ধন্যবাদ জনাইছো আজি অনুষ্ঠানত মোক ইনভাইট কৰাৰ বাবে বহুত ধন্যবাদ জনাইছো। সো মোৰ ইউটিউবৰ জাৰ্ণিটো কথা কবলৈ গলে মোৰ আজি ইউটিউব প্ৰায় 6 বছৰমান হৈ গ'ল, মানে 2016 চনতে মই ইউটিউবটো ক্ৰিয়েট কৰিছিলোঁ। বহুত প্ৰায় বহুত দিন হৈ গ'ল, মই কিন্তু ইউটিউবত সেনেকে ভিডিঅ' আপলোড নকৰোঁ। তাৰপিছতে প্ৰায় 2018 চনমানত তাৰপিছত কি হ'ল মানে আমি মই যিহেতু মোৰ গোটেই ডিফেন্সৰ ৰিলেটিভলি গোটেই ভিডিঅ' মই ক'ব পাহৰিছোঁ দৰ্শকসকলক, তেওঁ যিহেতু জব ইনফৰমেশ্যনৰ ওপৰত ভিত্তি কৰি ভিডিঅ' বনায় সেইটো তাকে মানে আমি তেজপুৰ গৈছিলোঁ, তেজপুৰ যাওঁতে তাত মানে আমি ৰেলীত গৈছিলোঁ, কিন্তু আমি যেতিয়া টি এ আমি ৰেলী বুলি কয় মানে টেৰিটৰিয়েল আমি, আৰু ৰেলীত যাওঁতে কি হয় আমি মানে কোনো ধৰণৰ ইনফৰমেশ্যন নাথাকে, ডাইৰেক্ট ডকুমেণ্টছ লৈ আমি যাব লাগে। তেতিয়া আমি মানে বহুত ল'ৰা ছোৱালী গৈছিলোঁ তাত, তাত মানে তাৰপিছত তাত গৈ পাইছিলোঁ যে তাত কোনো ধৰণৰ ৰেলী হোৱাই নাই, মানে এনেই আমি এইটো আজি 2018 চনমানত তেতিয়া মানে মোৰ লগৰ এনেকুৱা 2-3জনমান ল'ৰা আছিলে, মানে বহুত আৰ্থিকভাৱে বহুত দুৰ্বল ল'ৰা, ত' তেওঁলোকে কি হৈছিলে ঘৰৰ নিজৰ গোটেই বাৰী তামোল বেচি পেলাই পইচা জমা কৰি সিহঁতে গৈছিলে ইণ্টাৰভিউ মাৰিব। তাৰপিছত আৰু এজন আছিলে মানে সিহঁতৰ ঘৰ হাঁহ আছিলে, হাঁহ চাহ বেচি পেলাই গৈছে ইণ্টাৰভিউ মাৰিব, তাত গৈ গম পাইছে ইণ্টাৰভিউ নাইকিয়ে। তেতিয়া মানে মোৰ মনত এটা ভাৱ আহিল যে মই ইউটিউবত ভিডিঅ' দিওঁ নেকি, যিহেতু মোৰ চেনেল বৰ্তি আছিলে। তাৰপিছত সেইখিনিকে তাত যেতিয়া বহুত ল'ৰা ছোৱালী গোট খাইছিলে তাত এটা ভিডিঅ' ক্ৰিয়েট কৰি সেই ভিডিঅ'টো মই আপলোড কৰিছিলোঁ। তাৰপিছত ভিডিঅ'টোত মানে যেতিয়া মানুহৰ ৰেছপঞ্চটো এটা ভাল আছিলে, সেইখিনি সময়ত একচুৱেলি আমাৰ নৰ্থ ইষ্টত বুলি ক'ব লাগিব এনেকুৱা লাইনত মানে ডিফেন্স লাইনত বনোৱা ভিডিঅ' মানে চেনেল নাছিল বুলি ক'ব পাৰি 2018 চনত, তেতিয়া মানে এনেকুৱা কোনো নাভাবেই যে ডিফেন্স লাইনে এইবিলাক কথা ক'ব লাগে। চ' তেতিয়া মানে মোৰ নিজৰ অভিজ্ঞতাৰ ভিত্তিত মানে মই যিহেতু সংঘৰ্ষ কৰি আহিছোঁ আজি চাকৰিৰ ক্ষেত্ৰতে যে ইণ্টাৰভিউ মাৰি আছোঁ ইমান দিনে ধৰি, ত' তাৰপৰা যথেষ্টখিনি মোৰ নলেজ হৈ গৈছে। চ' সেইখিনিকে মই মানে এক্সপ্লেইন কৰোঁ ল'ৰা ছোৱালীক, শিকাওঁ যিখিনি মানে মোৰ ভুল হৈ গ'ল সেইখিনি যাতে যি নহয় সিহঁতৰ যাতে নহওক সেইখিনি মই বুজাব চেষ্টা কৰোঁ সদায়। চ' সেইটো মটিভ লৈ মই আজি এইখিনি আগবাঢ়ি আহিছোঁ। তুমি যিহেতু ইউটিউবৰ জৰিয়তে ইমানখিনি আগবাঢ়ি গৈছা, গতিকে এতিয়া যিসকলে ইউটিউবত আহিব বিচাৰিব, নৱপ্ৰজন্মই হওক বা নতুনকৈ যিসকলে আহিব বিচাৰিব, কি ক'বা যে ইউটিউবত আহিবলৈ হ'লে কেনেকুৱা ধৰণৰ কি কৰিব লাগে বা কি ক'বা আৰু কেনেকৈ, যিহেতু তুমি ইমানখিনি ছাকচেছ বুলিয়ে মই কৈছোঁ সেইটোৰ ওপৰত তুমি কি ক'বা? হয় আজিকালি হয়তো বহুত ল'ৰা ছোৱালীয়ে ভাবে যে মই ইউটিউবত ভিডিঅ' বনাম আৰু বহুতো বা শুনে যে ইউটিউবৰ পৰা পইচা ইনকম কৰিব পাৰি। আৰু আচলতে এনেকুৱা হৈ গৈছে নেকি মেইন কথাটো তোমাৰ, মই জনাত দেই মই যিবিলাকক দেখিছোঁ মানে নতুন কিছুমানক সকলোৱে নহয় মানে ইউটিউব এটা খুলিব পইচা লাগে, চবেই পইচা পাম মানে পইচা কাৰণেই খোলে মেইন, সেইটো মেইন ৰিজন চবেই ভাবে যে চবেই দেখি আছে যে আমুকে ইউটিউব কৰি আমুক পইচা পাইছে, চবেই খুলিব বিচাৰে, কিন্তু এটা আপোনাৰ নিজৰ ভৱিষ্যতে এটা অলপ অলপ মানে অভিজ্ঞতা থাকিব লাগিব, যিটো তুমি ফিল্ডত ভিডিঅ' বনাম বুলি ভাবিছা তাৰ প্ৰতি অলপ হ'লেও তোমাৰ মানে মানে জানিব লাগিব বস্তুটো কেনেকুৱা এটা কথা। এতিয়া তুমি যদি বেলেগ এটা মানুহৰ ভিডিঅ' এতিয়া মোৰ ধৰি লৈছোঁ মোৰ ভিডিঅ' তুমি চাই পেলাই আজি বনাবা কাইলৈ বনাবা 2-4 তাৰপিছত তুমি টপিক নাইকিয়া হৈ যাব, তুমি বনাব নোৱাৰিবা। চ' সেইকাৰণে মানে তোমাৰ যিটো টেলেণ্ট আছে বা তুমি যিখিনি বস্তু জানা সেইখিনি বস্তু তুমি যদি উপস্থাপন কৰিব বিচাৰা তেতিয়াহ'লে ধুনীয়াকৈ তুমি ইউটিউবত চলি যাব পাৰিবা সেইখিনি। আৰু এটা কথা যিহেতু বেংকে ক'লে যে ইউটিউবত আহিব কাৰণে ভাল এটা বেষ্ট মোবাইল বা বেষ্ট এটা DSLR সুধিম বুলি ভাবি আছিলোঁ যে আজিকালি বহুতে কয় মানে ইউটিউবটো খুলিব লাগে, এটা ফোন লাগে বা আজিকালিতো আইফোনে লয়, তাৰপৰা তোমাৰ এটা কেমেৰা খুব বেছি দাবী কৰে ঘৰৰ মানুহ, কেমেৰা বাকী ষ্টেণ্ড চিষ্টেণ্ড। মানুহে মানে বিশ্বাস নকৰিব, মই মোৰ যিটো ইউটিউব চেনেলত 4,00,000 ছাবস্ক্ৰাইবাৰ হোৱালৈকে মই বাঁহৰ ষ্টেণ্ড দি বনাওঁ, বিশ্বাস কৰক বাঁহৰ ষ্টেণ্ডত মই মানে এনেকুৱাকে বনাই লৈছিলো যাতে মোবাইলটো ধুনীয়াকে ৰাখিব পাৰে, খাপটো কাটি এনেকে ধুনীয়াকে ৰাখি লৈছো যাতে মোবাইলটো ধুনীয়াকে ৰাখিব পাৰে। আৰু যিডাল হেডফোনডাল, হেডফোনডালো ধৰক মাইক্ৰফোনটো যথেষ্ট ভাল হয়, হেডফোন এডালত এই কাণ্ডখন যে সেইডোখন কাটি লৈ ক্লিপটো লগাই লৈ এনেকুৱা এনেকে ভিডিঅ' বনাওঁ, তোমাৰ প্ৰায় 4,00,000 ওচৰ আছে ছাবস্ক্ৰাইবাৰ থকালৈকে মানে হোৱালৈকে মই সেনেকেই ব্যৱহাৰ কৰি আছো। মই মানে মই ভাবিছো যে যেতিয়া মই ভালকে পইচা চইচা পাই থাকিম, মানে মই বস্তুত ইনভেষ্ট কৰিব বিচৰা নাছিলো, মানে মই
ইনকাম কৰি গৈছো ইনভেষ্ট কৰি গৈছো কেনেকে মানে আপডেট কৰি নি আছো আৰু এটা যদি আপোনালোকে ইউটিউব খুলিম বুলি ভাবে এটো নহয় যে মই এটা বেষ্ট কেমেৰা কোৱালিটি ডিএছএলআৰ লাগিব বা ভালটা ফোন লাগিব এডিটিং কৰিবলৈ কিবা লাগিব মাইক্ৰোফোন লাগিব আমটো এবিলা একদম নহয় যদি আপুনি ইউটিউবত আহিম বুলি ভাবে যদি আপোনাক কিবা শিকাম বুলি ভাবে বা কিবা এটা কৰিম বুলি ভাবে তেতিয়াহে আপুনি ইউটিউবত আহিব এনেকুৱা নহয় যে মই দেখাক দেখি কি বনাইছে মই বনাইছো বুজি পাইছা মানে কি বনাইছে মই বনাইছো আজিকালিতো তোমাৰ বেছিভাগে তোমাৰ হে ব্লগ বনাই মই কোৱা নাই যে ব্লগ তো বেয়া কিন্তু আসলে মানুহে যদি আমি সমাজক কিবা এটা ইনফরমেশন দিব পারো না তাহলে সকলো ধরনের লোকে অকল সদায় যে ব্লগ চাই দেখিব তো কথা না এইটো মানুহ এটা নির্দিষ্ট সময় লোকে এন্টারটেইনিং থাকে ব্লগ তো অতি মানে সব আজি কালি যেহেতু প্রত্যেক সব জায়গা দেখিছো সব জায়গা লৈ গৈছো সব বস্তু আমি দেখিছো কিন্তু তাতে তুমি তালো গৈ পেলা সেইটো বস্তু যদি মানে কেনেকে তুমি উপস্থাপন কৰিছা তাত অলপ তোমাৰ নিজৰ বাবে ক্ৰিয়েটিভিটি দিব লাগিব তেতিয়াহে তোমাৰ ব্লগটো মানুহে চাব বা অলপ এণ্টাৰটেইনিং কৰিব লাগিব এনেকুৱা কিছুমান বস্তু কৰিব লাগিব তেতিয়া আপুনি মানে ভিডিঅ'টোৰ জৰিয়তে যাতে মানুহে কিবা এটা জানে কিবা যিকোনো ধৰণৰ ইনফৰমেশ্যন পাওক কিবা এটা ইনফৰমেশ্যন মানুহক দিব লাগিব বা এণ্টাৰটেইনিং কৰা হ'ব যিকোনো এটা এক্সাৰচাইজ কাৰণ মানে একেটা প্ৰজাত গৈ থাকিলে সেই একেটা কোৱাত মানুহে বৰ বেছি দিনলৈ বেছি দিন নাথাকে সেইটো এইটো ব্লগৰ ক্ষেত্ৰত সেইটো আমি দেখি আহিছো মানে আগৰ পৰাই মানে বেছি দিনলৈ মানুহে নাচায় আৰু এটা কথা তুমি যিহেতু মানে জব ইনফৰমেশ্যন ৰিলেটেড ভিডিঅ' বনাম বুলি ভাবিলা তুমি কেনে কিয় ভাবিলা মানে এইটো বস্তু যিহেতু তুমি এতিয়া বিভিন্ন ধৰণৰ জবৰ আপডেট দি থাকা গতিকে তুমি এইটো মানে সেইখিনিত বহুতখিনি টাইম ইনভেষ্ট কৰিবলগীয়া হয় যে বিভিন্ন ধৰণৰ ৱেবছাইটত গৈ তুমি চাই থাকিব লাগে কেনেকে মেনেজ কৰা বহুতো আছে সেইটো এতিয়া বৰ্তমান মানে বৰ্তমান যিহেতু মোৰ মই সেইখিনিয়ে কওঁ মানে মোৰ যিমান ৱেবছাইটবোৰ আছে প্ৰত্যেকটো ৱেবছাইটত ভিজিট কৰোঁ ভিজিট কৰি কিবা অফিচিয়েল এডভাৰ্টাইজমেণ্ট আহিছে নেকি সেই এডভাৰ্টাইজমেণ্টটো সেইটো সদায় চেক আমি কিবা এটা জব এপ্লাই কৰিম মানে নহয় নহয় তাত মানে জব তাৰ পৰা ধৰক তাত ভিডিঅ' ইউটিউবতো বনাওঁ তাত মানে পোষ্ট লিখো পোষ্টটো মই লিখো তাতে এপ্লাই লিংক এডভাৰ্টাইজমেণ্ট এইবিলাক বস্তু তাত মানে আপলোড কৰোঁ ইউটিউবত মানে আহিব পাৰে তাত লিখি থওঁ মানে ইয়াত মই এক্সপ্লেইন কৰি দিওঁ ধুনীয়াকৈ কথাখিনি এনেকুৱা মানে ইউটিউবত আচলতে ভিউজ আহিবলৈ হ'লে কণ্টেণ্ট লৈ পেলাই কিবা কথা আছে নেকি যে মানে পটককেতো নহয় বাৰু কিবা মানে তুমি সেইটো ক'বা মই ভালকে নাজানো 1000 ছাবস্ক্ৰাইবাৰ হ'ব লাগে 4000 কিমান 4000 মানে 4000 ঘণ্টা মানুহে ওয়াচ কৰে মানুহে চাব লাগে কিন্তু কিমান দিনৰ ভিতৰত কিবা লিমিট আছে সেইটো লিমিট মানে তোমাৰ এবছৰৰ ভিতৰত থাকে এবছৰৰ ভিতৰত মানে ইমানখিনি হ'ব লাগে মানে আপোনাৰ ধৰক 1000 ছাবস্ক্ৰাইবাৰ কৰিব ছাবস্ক্ৰাইব কৰিব লাগে আৰু 10000 মানুহে ভিউজ মানে ভিউজটো 10000 ভিউজ আহিব লাগে প্লাছ তোমাৰ 4000 ঘণ্টা মানুহে ৱাচ কৰিব লাগিব এবছৰৰ ভিতৰত হ'ব লাগিব এইটো বস্তুটো এবছৰ পিছত হ'লে পিছত হ'লে তোমাৰ মানে আকৌ এইফালে পৰা তুমি ধৰা এবছৰটো যেতিয়া এইখিনিৰ পৰা কাটা যাব তেতিয়া বহুতকিটা বস্তু ডিপেন্ড কৰে একচুৱেলি তাৰমানে প্ৰথমটো হৈছে যে আপুনি কি ভিডিঅ' দিয়ে তাৰপিছতে তোমাৰ থাম্বনেইলটো তুমি কেনেকে বনাইছা তুমি বস্তুখিনি কেনেকে উপস্থাপন কৰিছা এনেকুৱা কিছুমান মানে তোমাৰ পিকচাৰ কোৱালিটি বেয়া হওক তোমাৰ ভইচটো ভালকে সিমান ভালকে নাহক কিন্তু তুমি যিটো বস্তু দিছা বা যিটো ভিডিঅ' বনাইছা সেই ভিডিঅ'টোৰ কোৱালিটিটো কেনেকুৱা মানে ভিডিঅ'টোত কি বুজাব বিচাৰিছা যদি তুমি কিবা এটা বুজাইছা বস্তুটো ভালকে বুজাব পাৰিছা নাই যদি এণ্টাৰটেইনিং কৰিছা এণ্টাৰটেইনটো ভালকে কৰিব পাৰিছা নাই সেই সেনেকুৱা বস্তু ডিপেণ্ড কৰে মেইন মানে তোমাৰ এনেকুৱা নহয় যে কেমেৰা কোৱালিটি ভাল হ'ব লাগিব সেনেকুৱা নহয় মানে মাইক হ'ব লাগিব সেনেকুৱা কোনো মানে সেনেকুৱা কথাই নাই কণ্টেণ্ট মানে পিছলৈ সেইটো আপোনাৰ ডিপেণ্ড কৰিব কিন্তু প্ৰথম অৱস্থাত যে তোমাৰ টপিকটো কি বা তুমি এণ্টাৰটেইনিং কৰিব বিচাৰিছা যদি পিছলৈ ধৰক আপডেট কৰি কৰিবা তুমি ধৰা ইনকম কৰিবা আপডেট কৰি কৰিবা কিন্তু প্ৰথম অৱস্থাত যে তুমি নিজৰ মানে যিটো কণ্টেণ্টটো যিটো ভিডিঅ' বনাব বিচাৰিছা যিটো ইনফৰমেশ্যন দিব বিচাৰিছা সেইটো বেষ্ট দিব চেষ্টা কৰিব লাগে মানে মানুহে যদি বুজি পায় আৰু তোমাক লয় আৰু মানুহে লোৱাটো আচলতে বহুত ডাঙৰ কথা এতিয়া তুমি হয়তো নাজানা যে তোমাক মানুহে চায় গতিকে তুমি কিমান দূৰ বুজাব পাৰিছা সেইটো তুমি কোৱাতকে আচলতে মানুহে বেছি কৰিব কাৰণ মানুহে তোমাক চাই বুজি পায় মই নিজেও আচলতে তোমাক চাইছিলো যেতিয়া আমাৰ এক্সেঞ্জৰ তোমাৰ
ডকুমেন্ট আপলোড কৰিব লাগা হৈছিলে মই সময়মত কৰিব পৰা নাছিলো পিছত তুমি মান মানে ভালকে লিখি দিছিলা যে ডেট গলে কি হ'ব বা থাম্বনেলটো হেতু আছিলে ডেট গলে কি হ'ব থাম্বনেলটো একচুয়ালি বহুত ডিপেন্ড কৰে হ'ছ তাহলে গুটেটো বস্তুটো থাম্বনেলটো ওপৰত ডিপেন্ড কৰে তুমি এটা ভিডিওটো চাবলৈ প্ৰথমটো থাম্বনেলটো দেখিবা থাম্বনেলটো যদি তোমাৰ ভাল নহয় মানে ভিডিওটোৱে নাচাব আৰু তুমি জান মানে মেনশন কৰি দিছিলা যে ডেট গুছি গলে কি কৰিব মই আসলে মাৰিছিলো হেতু মানে যে এক্সেঞ্জত কেনেকে আপলোড কৰিম মানে তোমাৰ প্ৰথমতে আহি গল যে তোমাক চালো বুলি টাইটেলটো কথা আছে তুমি তুমি যদি অসমীয়াত লিখি দিয়া আজিকালি অসমীয়াতো মানুহে চাৰ্চ নকৰে তুমি যদি ইংলিছত চাৰ্চ কৰিব সেইখনকে প্ৰথমতে কীবৰ্ডটো তুমি ইংলিছত লিখিব লাগিব যিটো টপিকে হওক ইংলিছত সেইখন লিখিলে তোমাৰ মানুহে যেতিয়া চাৰ্চ কৰিব মানে চাৰ্চ ইঞ্জিনত তোমাৰ অসমীয়া যিহেতু বুজি নাপায় আৰু মানুহেতো অসমীয়াত কোনো চাৰ্চ নকৰে তুমি চাৰ্চ কৰা নেকি অসমীয়া নকৰা ইংলিছত চাৰ্চ কৰা চ' ইংলিছতে তুমি মানে টাইটেলটো দিব লাগিব তেতিয়া মানে তোমাৰ ভিডিঅ'টো ৰেংকিং কৰে আৰু মানে টপিকত তুমি যে ক'লা যে টপিকৰ কথা কৈছা টপিক মানে কি জানা বৰ্তমান সময়ত মানে এণ্টাৰটেইনিং যিবিলাক চেনেল আছে বা টেকনিকেল ধৰক আপোনাৰ মোবাইল ৰিভিউ হওক আৰু এনেকৈ বিভিন্ন টেকনিকেল যিবিলাক কথাবিলাক বুজায় সেইবিলাকত মানে যথেষ্ট টকাও পইচাও আছে আৰু প্লাছ বহুতো ভিউজ মানে এতিয়া বিছ হাজাৰ টকা ল'বা তুমিতো মাৰিবা আণ্ডাৰ 20,000 বেষ্ট মোবাইল এই সেনেকুৱা ধৰক সেনেকৈ বহুত মানে মানুহে এটা মোবাইল ল'ব যাওঁতে তাৰ সেই নাই কোনো আমাৰ তেতিয়া আমাৰ ইয়াত কোনো নাছিলে যেতিয়া ইউটিউব প্ৰথম আহিছিলে মই ডিম্পু বৰুৱাৰ ভিডিঅ' চাইছিলো নকওঁ সি ভিডিঅ' এটা দিছিলে হাউ টু ক্ৰিয়েট ইউটিউব চেনেল দেখাইছিলে সেইটো ভিডিঅ' চাই ইউটিউবটো খুলিলো তাৰপিছত মই মানে এটা কথা মানুহে কি কয় জানা তুমি আজি মানুহক এটা তুমি বুজাইছা নহয় যে তুমি ইউটিউবত এনেকে এনেকে পইচা পায় সি তোমাকে ফলো কৰিব বুজি পাইছা এতিয়া তুমি কিন্তু মানুহে কি জানা তুমি নিজৰ মানে নিজে কিমানখিনি তোমাৰ কি বুজাব পাৰা সেইখিনি কথা জানিব লাগে একচুৱেলি গম পালা মানে এতিয়া ধৰ ডিম্পুৰ মই ভিডিঅ' চাইছো কিন্তু মই ডিম্পু ফলো কৰা নাই যেতিয়া কপি কৰি দিয়া যায় আজি ধৰা তুমি যোনটো ভিডিঅ' বনাইছা মই তোমাৰ পৰা কপি কৰিলো তুমি নিশ্চয় গম পাবা তুমি একো নকৰিব পাৰা মোক তুমিতো গম পাবা আজি এটা ইউটিউবৰ ৰোল থাকে যে তুমি কাৰো পৰা এক পাৰ্চন বস্তু তুমি শ্ব' কৰি ৰাখিব নোৱাৰো তুমি কাৰো ছং ইউজ কৰিব নোৱাৰা কাৰো ভিডিঅ' ক্লিপ আনি পেলাই তুমি লগাব নোৱাৰিবা তাৰমানে তোমাৰ যিখিনি নিজৰ ক্ৰিয়েটিভিটি আছে সেইখিনিয়ে তুমি ইউটিউবত উপস্থাপন কৰিব লাগিব বেলেগ তুমি বেলেগ শ্ব' কৰি পেলাই ইউটিউবত যদি আহিম বুলি ভাবিছা হয়তো দুদিন এদিন থাকিব পিছত এতিয়া মই মোৰ কথা এটা কৈছো মই কি হৈছে জানা মই যেতিয়া প্ৰথমতে ইউটিউব ইউজ কৰিছিলো তেতিয়া মানে মই ইমান এটা নাজানিছিলো ন এটা মানুহৰ পৰা মানে মই ভিডিঅ' এটা ক্লিপ এটা লৈ পেলাই মই ইউটিউবত দি দিলো তাৰপিছত মানে কি কৰিছো মানুহটোৰ পৰা ভিডিঅ'টো কপি কৰি আনিলো মই ইউটিউবত দি মানুহটো ভইচটো অতৰাই মই ভইচ দি দিলো সেনেকে চলি গ'ল কিন্তু বৰ্তমান যেতিয়া দেখিছে মোৰ ছাবস্ক্ৰাইবাৰটো বাঢ়ি আহিছে মানুহৰটো চকুত পৰিছে তেতিয়া মোক ষ্ট্ৰাইক মাৰি দিলে আৰু ইউটিউবত যদিহে তোমাৰ চেনেলৰ তিনিটা ষ্ট্ৰাইক আহে তেতিয়াহ'লে তোমাৰ চেনেল ডিচেবল কৰি দিব বন্ধ কৰি দিব তাই তো মোৰ এটা ষ্ট্ৰাইক আহি গৈছিলে আৰু সেনেকুৱা ভুল নকৰিব মানুহৰ পৰা চুৰ নকৰিব বা কাৰো যিয়ে নহওক মানে গম পোৱা যায় একচুৱেলি মোৰ পৰা সেনেকুৱা নহয় তাৰমানে চোৱা এতিয়া তুমি ধৰা এটা বস্তু হিন্দীত কলা সেইটো বস্তু মই আৰু এটা কথা তুমি যিখিনি ভিডিঅ' বনাইছা আজি ধৰা কিবা এটা বস্তু লিখা তুমি কৈছা সেইখিনি কথাই যদি মোৰ ভাষাই মই প্ৰকাশ কৰোঁ সেইটো কপিৰাইট বুলি নকয় মানে ছেম টু ছেম কৰিব নালাগে তোমাৰ পৰা ভিডিঅটো ডাউনলোড কৰি মই যদি আপলোড কৰোঁ সেইটো কপিৰাইট মানে তোমাৰ ছেম তুমি যেনেকে বনাইছা সেনেকে যদি মই নিজৰ ভাষাই মই প্ৰকাশ কৰোঁ সেইটো কপিৰাইট বুলি নকয় সেইটো নকয় বহুতখিনি আচলতে কথা জানিলো আমি আৰু যিসকল নতুনকে আহিম বুলি কৈছা তেওঁলোকক তুমি কি কবা আহিব কবা মানে মই এইটো ক'ব বিচাৰিছো যে তোমালোকে আহা কিন্তু এটা কথা ক'ব বিচাৰিছো যদি তোমাৰ পঢ়া শুনা কৰি আছা পঢ়া শুনাটো ভালকে কৰা কাৰণ কিয় ইউটিউবত আহিব গ'লে তোমাৰ পঢ়া শুনাও মানুহৰ বহুত যথেষ্ট প্ৰয়োজন হয় হয় নহয় কাৰণ আজি যদি তুমি হাই ছেকেণ্ডেৰী পঢ়ি আছা তুমি যদি ইউটিউবত ফ'কাছ কৰিব যোৱা তেনেহ'লে তোমাৰ পঢ়া বৰ মানুহ যাব সময় দিব লাগিব আৰু তোমাৰ পঢ়া অবিহনে তোমাৰ একো বস্তুৱে নাহে আচলতে মিনিমাম
তোমাৰ লাগিব কৰিবল পোহাখিনি মানে মেইন বহুত ইম্পৰটেন্ট তুমি এটা সময়ত উপলব্ধি কৰিবা যে মই কিয় নবহিল এতিয়া তুমি ইউটিউবত ব্যৱহাৰ কৰিছা দুটকা পাইছা মনটো ভাল লাগিছে কিন্তু যেতিয়া এটা সময় আহিব তেতিয়া তুমি উপলব্ধি কৰিবা হে হাসালা মই ভালকৈ কিয় নবহিছিলো ইউটিউবৰ কাৰণে আজি এনেকুৱা কিন্তু পোহা শুনাৰ মষ্ট ইম্পৰটেন্ট আগেটিকে পোহাত ফ'কাছ কৰিব ইউটিউব নকৰিবা বুলি নকওঁ ইউটিউবতো ভিডিঅ' বনাবা কিন্তু মেইনলি প্ৰথমতে ইউটিউবটো পাৰ্মানেণ্ট হিচাপে নল'বা এটা টেম্পৰেৰি জাষ্ট তোমাৰ এটা ফান মানে মানে ভিডিঅ' যদি মই বনাইছো আৰু এনেকুৱা হিচাপে ল'বা প্ৰত্যেকটো মাহতে আহে নে পেমেণ্টটো কমে হওক বেছি হওক মানে প্ৰত্যেকটো মাহত আহিব মানে কি জানা মানে ইউটিউবৰ এটা ৰুল আছে তোমাৰ $100 হব লাগে $100 হলেহে তোমাৰ ইউটিউবে দিয়ে তাৰ তলত যদি $50 আহিলে বা $30 আহিলে তো সেই মাহত নিদিয়ে নেক্সট মাহত পইচাৰ লগত গুট খাই যেতিয়া তোমাৰ $100 হ'ব তেতিয়া দি দিব যদিহে তোমাৰ মান্থলি $100 গুট খাই গৈ আছে বা $400 $500 $1000 যিমান ডলাৰ গুট আছে এবাৰতে তোমাৰ মাহত সেইটো তোমাৰ সেই ভিউজৰ ওপৰত ডিপেণ্ড কৰে মানে তুমি যদি প্ৰত্যেক দিনা মানে প্ৰত্যেকটো মাহত $100 হয় সেইটো তোমাৰ ভিউজৰ ওপৰত ডিপেণ্ড কৰে ভিউজৰ ওপৰত ডিপেণ্ড কৰে মানে ডেইলি ভিউজটো কাউণ্টিং হয় যে আজি দিনটোত মোৰ যিমান ভিডিঅ' আছে মই একে প্ৰথম পৰা দিয়া ভিডিঅ' পৰা আজিলৈকে ভিডিঅ' যিমান দিছোঁ প্ৰত্যেকটো ভিডিঅ'ত যিমানটা ভিউজ আহিল গোটেইটো ভিডিঅ' মানে ভিউজটো কাউণ্টিং হ'ব আজি আজি ভিউজটো কাইলৈ কাউণ্টিং হ'ব কিমান পইচা এই দুটাকেইটা ভিডিঅ' চলাই পেলাই আহিল সেইটো কালি আহি যাব কিন্তু মোৰ হাতত নাপাওঁ তাৰপিছত আকৌ নেক্সট ডেও সেনেকৈ গোট খাব সেনেকৈ সেনেকৈ গোট খাই গৈ থাকিব যেতিয়া মাহ হ'ব তোমাৰ মাহৰ 21 তাৰিখে 11 তাৰিখে এঘাৰ তাৰিখে পইচাটো পঠিয়াই দিব তোমাৰ এডচেঞ্চলৈ পঠিয়াই দিব এডচেঞ্চ মানে ইউটিউব এডচেঞ্চ দুটা বেলেগ বেলেগ বস্তু যিহেতু এডচেঞ্চলৈ পঠিয়াই দিব সেই এডচেঞ্চলৈ পঠোৱাৰ পিছত আৰু এডচেঞ্চে তেতিয়া পইচাটো পঠিয়াই দিব 21 তাৰিখে তোমাৰ নিজৰ নিজৰ যিটো হোম ব্ৰাঞ্চ থাকে আমাৰ যিটো য'ত মানে বেংক একাউণ্ট লিংক কৰি থোৱা আছে সেই বেংক একাউণ্ট দিছিলোঁ সেই একাউণ্টলৈ তোমাৰ 21 তাৰিখে পঠাই দিব আৰু এই একাউণ্টটো যদি ইয়ালৈ পঠাই দিব পঠাই দিয়াৰ পিছত সিহঁতে মানে চাই কৰি 23 তাৰিখৰ পৰা 29 তাৰিখৰ ভিতৰত আমাৰ নিজৰ নিজৰ বেংক একাউণ্টত পঠিয়াই দিয়ে যদি একাউণ্টত ডাইৰেক্ট সোমাই যায় মানে কোনো এনেকুৱা নহয় যে তুমি তাৰ কাৰণে বহুত ভাল হৈ গৈছো বোলে প্ৰথম তাৰ কাৰণে কিবা ফৰ্মেলিটিজ আছে আৰু সেইখিনি কৰিব লাগে সেইখিনি মানে কি তোমাৰ ষ্টেপ প্ৰথমতে যেতিয়া $10 গোট খাব তেতিয়া ক'ব যে আপুনি বেংক একাউণ্টটো এড কৰি দিওঁ তেতিয়া তুমি বেংক একাউণ্টটো এড কৰি দিলা তাৰপিছত তাৰপিছত যেতিয়া $100 হ'ব অট'মেটিকলি মানে প্ৰথম উলিয়াবলৈ প্ৰথম পইচাটো পাবলৈ $10 হ'ব লাগিব প্ৰথম পইচাটো পাবলৈ হ'লে মানে বেংক একাউণ্ট এড কৰিব লাগিব $100 হ'লেহে $100 মানে বাকী $90 পিছত হ'ব খালি এড কৰিব দিছে মানে এড কৰিবহে পাৰিব তাৰ আগত নহয় বা মানে তাৰপিছত এই এটা পঠাই দিয়ে আৰু ইয়াত তোমাৰ এখন তারপর একটা পিন এটা পঠিয়ে দিই মানে তুমিয়ে সেইজন মানুষ হয় না নয় যেজনে ব্যাংক অ্যাকাউন্ট এড করেছা সেই পিনটো যেটা তুমি ভেরিফাই করে দিবা তেতিয়াহে তুমি মানে ব্যাংকক লিঙ্ক করে দিবা বহুত আসলে ইনফরমেশন শিকিলো যথেষ্ট সংখ্যক লাভ হবো সকলরে চাই পেলে সকলে চাও মানে এইটো আশা করছো সো মোৰ ফালৰ পৰা মই এইটোকে সকলোকে ক'ব বিচাৰিছোঁ আপোনালোকে ইউটিউবত আহক ভিডিঅ' বনাওক ভিডিঅ'ৰ পৰা এটা ভাল ইনকম জেনেৰেট কৰিব পাৰি ধৰক এটা আজিৰ দিনত মই যদি ক'ব যাওঁ আপুনি এটা এজন ভাল চাকৰিয়াল মানুহত থাকি এটা ভাল এটা পইচা ইনকম কৰিব পাৰিব সেইটো একদম মানে ধ্ৰুৱ সত্য মানে পাৰিব আপুনি এজন ভাল চাকৰিয়াল থাকে চ' সেইটোৰ বাবে আপুনি কি কৰিব লাগিব যিটো আপুনি ভিডিঅ' বনায় সেইটো আপুনি কাকো ফ'ল' নকৰিব আপুনি যিখিনি বস্তু জানে নিজৰ যিখিনি জানে ক্ৰিয়েটিভিটি যিখিনি আছে সেইখিনি আপুনি প্ৰকাশ কৰিব ভালকৈ ভিডিঅ' বনাব বেলেগৰ পৰা কপি নকৰিব কাৰণ আজি আপুনি কপি কৰি গৈছে অন্তিম মুহূৰ্তত যেতিয়া আপোনাৰ মানে চেনেলটো গ্ৰ'থ হ'ব ষ্টেক লাগি যাব চেনেল ব্লক হৈ যাব সেইকাৰণে আপুনি যিটো ভিডিঅ' বনায় ভালদৰে বনাব আৰু মই ক'ব গৈছে যে যিবোৰ মোৰ ক্ষেত্ৰত মই যিটো কেটেগৰীত আছো সেইটো কেটেগৰীত ইমান এটা ভাল বুলি মই নকওঁ কাৰণ কিয় মই যিবোৰ ভিডিঅ' দিওঁ সেইবোৰ ভিডিঅ' বেছিদিন নচলে কাৰণ মই যিহেতু এপ্লাই কৰা ভিডিঅ'বোৰ এসপ্তাহমান মোৰ ভিডিঅ' চলে কিন্তু এতিয়া যদি আপুনি এণ্টাৰটেইনিঙৰ ভিডিঅ' এটা চায় বা টেকনিকেল ভিডিঅ' এটা চায় সেইটো অনিৰ্দিষ্ট কাললৈকে চলিয়ে থাকিব তাৰপৰা ভিউজ আহিয়ে থাকিব কিন্তু মই যিটো ভিডিঅ' দিওঁ আজি এপ্লাই ভিডিঅ' এটা আহিছে সেইটো ভিডিঅ' দি দিলোঁ সেইটো ভিডিঅ' চলি থাকিব যেতিয়াই এপ্লাই দি গুচি গ'ল সেইটো ভিডিঅ' কাম নাই কিন্তু এটা যদি এণ্টাৰটেইনিং হ'ব সেইটো অনিৰ্দিষ্ট কাললৈ হয় আপোনাৰ অকণ কষ্ট হ'ব ভিডিঅ'টো বনাওঁতে কিন্তু অনিৰ্দিষ্ট কাললৈকে সেইটো ভিডিঅ' পইচা ব্লগ শ্লগ এনেকুৱা এইবিলাক যিবোৰ আছে টেক কেটেগৰীটো কিন্তু বহুত বেষ্ট হয় টেক কেটেগৰী যিবোৰ টেকনিকেল বহুত বেষ্ট হয় তাৰমানে এডভাৰটাইজাৰ বহুত ফ্ৰেণ্ডলি হয় তাৰমানে বহুত এডভাৰটাইজাৰ ফ্ৰেণ্ডলি মানে বহুত তোমাৰ এটা আৰ্নিং ভাল হয় আৰু যদি তোমাৰ তাৰপৰা স্পনচাৰ আহে এটা ভাল এটা তুমি চাৰ্জ কৰিব পৰা পইচা পাব এনেকুৱা
সেইকাৰণে সবে যদি আপোনালোকে ভাবে যে ইউটিউবত আহিম বুলি আহিব পাৰিব কোনো বহুত ভাল হয় কিন্তু এইটো কথা মনত ৰাখিব যে কাৰোবাৰ চুৰ নকৰিব আৰু আচলতে আপোনাৰ সময়তে আহিব লাগে এনেকুৱা নহয় যে ইউটিউবটো খুলো পইচা পাম লগা সেইটো পইচা কাৰণে ইউটিউব খুলিছে সেইটোতো পইচা কোনো কাৰণে হবই নোৱাৰে আপুনি ইউটিউবৰ পৰা যদি ইনকাম কৰাৰ লোভত আহিছে ইউটিউবত কোনো কাৰণত ইনকাম ডিপ্ৰেশ্যনত গুচি যাব যদি নাপায় নাপালেতো গুচি পালেতো পালেতো ভাল লাগিব যদি নাপায় মানে ডিপ্ৰেশ্যনত আহি যাব যদি মটিভ থাকে যে মই ইউটিউব খুলো পইচা পাম যদি নাপায় পিছত কাৰণ মানুহ লোৱাটো লাগে কি হৈছিলে আমাৰ অসম পুলিচৰ যেটো ৰিজাল্ট অহা নাছিলে বহুত দিন হৈ গ'ল যে আমাৰ এক্সাম হৈছিলে প্ৰায় দুমাহ এপ্ৰক্সিমেটলি হৈছিলে কিন্তু আমাৰ ৰিজাল্ট দিয়া নাছিলে তাৰপিছত সকলো ল'ৰা ছোৱালীয়ে কৈছে যে আমি তালৈ যাব লাগে প্ৰতিবাদ কৰিব লাগে এনেকুৱা ধৰণে সকলোৱে কৈ আছে আমি উলুবাৰী যিটো আমাৰ অসম পুলিচৰ হেডকোৱাৰ্টাৰ মানে ডিজিপি ছাৰৰ যিটো অফিচ আছিলে তালৈ গৈছিলোঁ তাৰপিছত তালৈ যোৱাৰ পিছতে সকলো যেতিয়া আমি গ'লোঁ যোৱাৰ পিছতে মানে মই ভিডিঅ' বনাইছিলোঁ একচুৱেলি আৰু যিহেতু বহুতে মানে মোৰ ভিডিঅ' চাই আৰু ভিডিঅ' চাই বহুত ল'ৰা ছোৱালী গৈছিলে আৰু তেওঁলোকেও চাইছিলে ভিডিঅ'টো তাৰপিছত তেওঁলোকে মানে তাত ৰখি আছিলে আমি যোৱা আগ মুহূৰ্ততে তাৰপিছত আমাক সকলোকে এৰেষ্ট কৰিলে আৰু তেওঁলোকে ভাবিলে তেতিয়া মানে ইলেকশ্যনো আছিলে আমি মানে সেনেকুৱা ভবাই নাছিলোঁ যে এনেকুৱা হ'ব আমি এখন মেমৰেণ্ডম লিখি লৈ গৈছিলোঁ যে আমাৰ এক্সামৰ এটা এক্সাম হ'বলৈ গৈছিলে সেই এক্সামটোৰ আগত যাতে আমাৰ ৰিজাল্টটো সোনকালে নিদিয়ে কাৰণ যদি নিদিয়ে তেনেহ'লে একেখিনি ল'ৰা ছোৱালী আকৌ সেইখিনি পৰীক্ষাত সোমাবগৈ সেনেকুৱা এটা মনোভাৱত আমি এখন মেমৰেণ্ডম লৈ তাত দিম বুলি গৈছিলোঁ কিন্তু তেওঁলোকে ভাবিলে যে আমি ইলেকশ্যনো আছিলে তাতে পৌৰসভা ইলেকশ্যন আছিলে তেওঁলোকে ভাবিলে যে আমি কোনোবা অপজিশ্যনৰ ছাপৰ্টত আহিছোঁ চাগে এনেকুৱা এটা ভাবিলে ভবাৰ পিছতে তেওঁলোকে আমাক ধৰক প্ৰথমতে ৰাখিলে তাৰপিছত এৰেষ্ট কৰিলে 37 জনমানক আমাক এৰেষ্ট কৰি ৰাখিলে তাৰপিছতে তাৰ ভিতৰতে মই আছিলোঁ তাৰপিছত আমাৰ মানে কি কৰিলে মই 4 দিনমান আমাৰ কাষ্টিডিত ৰাখিলে মানে লকআপত ৰাখিলে গুৱাহাটীত মানে পল্টন বজাৰ আছে তাৰপিছত পাণ বজাৰ তাৰপিছত ভৰলৈ এনেকৈ কেইখনমান থানাত আপোনাৰ ৰাখিলে ৰখাৰ পিছতে আমাক কিছুমান প্ৰপোজ কৰিলে যে তোমালোকে ইয়ালৈ আহিছিলা আৰু তোমালোকে কোনে ভিডিঅ' বনাইছিলে মানে কেনেকৈ গম পালা ক'ত গম পালা কোনে তোমালোকক নাছিলে আমি নিজা অভিয়াকে গৈছিলো কাৰণ আমাৰ ৰিজাল্টটো সোনকালে দিব লাগে কাৰণ আমি আমি হলো গাঁৱলীয়া ল'ৰা কাৰণ আমাৰ গাঁৱলীয়া বুলি ক'লে মানে বেকাৰ বুলি ক'লে বেকাৰে কিন্তু যদি আমি চাওঁ নগাঁও বা মানে এটা চিটি জেগাত যদি এটা এজন বেকাৰ ল'ৰাৰ কথা কওঁ তেওঁ কিবা এটা নহয় কিবা এটা কোম্পানী কৰি থাকে কিন্তু আমাৰ গাঁৱৰ বেকাৰ বুলি ক'ব গ'লে আমি একোৱে নকৰোঁ যে সেইকাৰণে এটা বহুত প্ৰেচাৰ থাকে আৰু আমি ভাবোঁ যে সোনকালে আমাৰ চাকৰিটো হওক এনেকুৱা এটা মনোভাৱতে সকলোৱে যিটো কৈছিলে আমাক কৈছিলে যে আপোনালোকে ভিডিঅ' এটা বনাই দিয়ক এনেকুৱা এটা আমি যাই পেলাই মেমৰণ্ডখন দিম চ' সকলো একেলগে যোৱাৰ ফলত বহুত ল'ৰা ছোৱালীয়ে যিহেতু বেটাৰিং এটা হৈ গ'ল চ' তাৰ ফলত সেইকাৰণে মানে তেওঁলোকে আমাৰ ফলত অলপ একশ্যন লৈ ল'লে বাকীখিনি মানে প্ৰায় 120টামানক এৰেষ্ট কৰিছিলে প্ৰথম অৱস্থাত তাৰপিছতে তাৰ পৰা 37টামানক ৰাখি তাৰ বাকীখিনি মানে পঠাই দিলে মানে তাত এইখিনি ল'ৰা ছোৱালী ৰাখি যিখিনি চাকৰি হৈছিলে যিটো আমাৰ ছাৰে কৈছিলে হেমন্ত ছাৰ যে যিবিলাক ল'ৰা ছোৱালী চাকৰি হৈছে তেওঁলোকক আমি একচন লওঁ যিখিনি একো নাই হোৱা তেওঁলোকক আমি পঠাই দিওঁ বৰ্তমানলৈকে মোৰ ৰিজাল্টটো হোল্ড কৰি ৰখা কণ্টিনিউ ৰানিং কৰিব যাওঁ ঠাণ্ডাত মানুহে কম্বলৰ তলত শুই থাকে আমি সেয়া কম্বল পেলাই ৰানিং কৰিব যাওঁ সিমানটা কষ্ট দৌৰাৰ পিছত আমি যদি ৰিজাল্টটো অহা নাই আমি সেইকাৰণে গৈছিলোঁ একচুৱেলি বেলেগ কোনো মটিভ নাছিলে সেনেকুৱা সেইকাৰণে মানে মই ইউটিউবত ভিডিঅ' বনাওঁ আৰু পৱন বুলি কয় মই নামকেইটা ল'ব বিচৰা নাই বাৰু আৰু দুজন আছিলে আমিও যিহেতু ইউটিউবত ভিডিঅ' বনাওঁ চ' সেইকাৰণে আমাৰ ইউটিউবাৰ বুলি যে আমি ভিডিঅ' বনাই মানুহক মাতিলোঁ কাৰণে আমাৰ ওপৰত একচন ল'লো সেইখিনি আমি মানে মেইন বুলি ভাবি ল'লে আৰু একচুৱেলি সেনেকুৱা নাছিলে চবে যিহেতু কমেণ্ট কৰিছিলে আমাৰ কমেণ্টবোৰ কৰিছিলে যে আমি যাব লাগে যাব লাগে তাৰপিছত আমি মানে বিহু পিছত গ'লো বিহু পিছত সোমবাৰটোৱে ভাল আছিলে কোনো ধৰণৰ ডেট বাৰ কথা নাছিলে সোমবাৰে যাম বুলি ভাবিলোঁ যিহেতু শনিবাৰ এনেকে নাথাকে চ' সোমবাৰে গ'লো গৈ পেলাই সেই সেনেকে হৈ গ'ল আৰু এতিয়া বৰ্তমান মানে এনেকে ধৰক ৰিজাল্ট দিছে যদিও মানে দুজন আমি ইউটিউবাৰ বাছিলোঁ এজনক চাকৰি দি দিলে আৰু বাকী যি 37 জন আমি জেলত আছিলোঁ সেই 37 জনৰ ভিতৰত 34 জনৰ চাকৰি হৈ গ'ল দুজনকহে ৰাখি থৈ দুজনক মানে নিদিলে নিদিলে দিয়া নাই এতিয়ালৈকে
তেওঁলোকে বিচাৰ বিবেচনা কৰি যিটো ভাল হবে দিম ভাবিলে দিব নিদিলে নালাগে আৰু যি হবে তেওঁলোকে। গতিকে মই আশা কৰিছো তোমাৰ যিহেতু তুমি ইচ্ছাকৃতভাৱে গৈছিলা যদিও তোমাৰ মটিভটো আচলতে বেলেগ আছিলে, তেওঁলোকে যিটো বুজিছে যে প্ৰতিবাদত তুমি মাতিছিলা, গতিকে মই ভাবোঁ ভাল হওক, অনাগত দিনত হওক, ৰিজাল্টটো মানে যিটো হ'ল কৰি থৈছে সেইটো খুলি দিয়ক, আৰু সেইটোৱে ক'ব মানে আশা কৰিলোঁ আপোনালোকেও কৰিব। তেওঁ যথেষ্ট কষ্ট কৰিছে আচলতে, আজি 2016-2022 4,93,000 ছাবস্ক্ৰাইবাৰ গোটোৱাটো আচলতে ইমান বেছি সহজ নহয় যিহেতু তুমি কাৰো হেল্প লোৱা নাই, নিজে কৰিছা। তথাপিও মানে একেটা ট্ৰেকত একেটা লাইনত গৈ মানে ইমানখিনি কৰাটো দিয়াচোন চবে নোৱাৰে। একচুৱেলি কি হয় মোৰ বস্তুটো কি জানে, মই ধৰক আজি এটা ভিডিঅ' বনাই ধুনীয়াকে কথাখিনি বুজাই দিলো, আপুনি ধৰক ভালকে বুজি পালে, আপুনি লগৰখিনি ক'লে যে আমুকৰ ভিডিঅ' চাবচোন ভালকে বনাইছে, সিও এনেকে বেলেগক ক'লে, সেনেকে বস্তুটো স্প্ৰেড হৈ গৈছে, বহলি গৈ আছে, মানে সকলোৱে জনা হৈ গৈছে লাহে লাহে। শুভকামনা থাকিলে, বাকী তোমালৈ ধন্যবাদ, ইমান ব্যস্ততাপূৰ্ণ সময়ৰ মাজতো মই মাজতে তুমি এবাৰো না পোৱা নাই আৰু আহিছা, বহুত ভাল লাগিলে, পুনৰবাৰ তোমাক ধন্যবাদ জনাইছো। ধন্যবাদ জনাইছো যে আপোনালোকৰ মজিয়াত আহি মোক দুআষাৰ ক'বলৈ সুবিধা দিয়াৰ বাবে, আৰু লগতে আমাৰ প্ৰিয়াংকীকো ধন্যবাদ জনাইছো যে মোক কলেজৰ একেলগে পঢ়া যিটো মই কৈছোৱে তাইকো ধন্যবাদ জনাইছো যে আপোনালোকৰ চেনেলৰ মজিয়াত আহি দুআষাৰ ক'বলৈ মোক সুবিধা দিয়াৰ বাবে, তো থেংক ইউ ছ' মাছ। ধন্যবাদ, ইয়াৰ লগে লগে আমি অনুষ্ঠানৰ বিদায় ল'বলৈ ওলাইছো।